নমস্কাৰ সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ' লৈ মই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলো ভালে আছে আপোনালোক আৰু এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ গধূলি গধূলি মানে কি এটা নটাই বাজিলে বাৰু ইমান গৰম গৰমতে নক'ব আৰু বনাই আছোঁ আকৌ আজি বনাই আছোঁ কালি এনিভাৰ্চাৰী মাহঁতৰ হৈ গ'লহে আজি আকৌ আহি গ'ল ছাগলী মাংস নক'ব আৰু বনাই থকা হৈছে খাই থকা হৈছে গৰমতে ইমান গৰমত খাই থাকে আপোনালোকে নে কৰিলে মানে সেই হ'ল আজি আমাৰ ওচৰৰে দাদা এজনে এই দোকান আছে ছাগলী মাংসৰ তাৰপিছত এইজনে কৈ থৈছিলে নেপালী কাটন ছাগলী নেপালী কাটনটো ছাগলী মাংস মানে কাটিলে দিবলৈ আজি দুপৰীয়াতে দিলেহি এজনে ফোন কৰিলে লৈ ল'লে নেপালী কাটন ছাগলী মাংস এনে ইটো হ'লে মানে নল'লেহেঁতেন জিকা জোল বনালোঁ কপালে মাছ নমালেহে মাংস হৈ যাব বনাই আছোঁ বনাই আছোঁ আপোনালোকে এনেকৈ বনাই বনাই খাই থাকিব গৰমত গৰম হ'লে মানে বনাবলৈ এলাহ মোৰ একদম বনাই থাকিম মাংসৰ কাৰণে পিঁয়াজ আদা নহৰু মছলা মছলা কি দিছে মই ক'ম বাৰু আৰু মাংসত অকল নিমখ হালধি আৰু তেল সানি থোৱা আছে তাত বেছি মছলা একো নেদায় মই যোৱাবাৰ যিটো মছলা বনাইছিলোঁ যে আপোনালোকক দেখাইছিলোঁ জিৰা তাৰপিছতে জালুক ইলাচি ডালচেনি সব মিক্স কৰি পিচি থোৱা আছিলে সেইটো মছলাকৈ দি যাবলৈ একো নাই দিয়া মই গৰম আমি মছলা বেছিকৈ নিদিবা এনেও মছলা বেছিকৈ দিলে খাই যিমান ভাল লাগে মছলা কম মছলাত মাংসই হওক বা যিয়ে হওক কেতিয়াবাতো অকেজনলী অকণমান মছলাখন বেছিকৈ দি খাবলৈ মন যায় তথাপিতো নৰ্মেলি এনেকৈ ঘৰত খাবলৈ হ'লে অকণমান মছলা কমকৈ দি খালে বেছি ভাল লাগে একো শুকান জলকীয়াও একো নাই দিয়া নাই দেনে ন খালী আদা নহৰু তাতে দুটা কেঁচা জলকীয়া পিঁয়াজ তিনিটা তাৰপিছতে আলু আৰু সেই মছলা জিৰা চিৰা পিছতো হ'ব আজি অমিতাও নাই মাংসত দিব কুকাৰতে বনাইছোঁ হৈ যাব বাৰু নহ'লেও হৈ যাব কিন্তু ছাগলী মাংসত অমিতা ঠাণ্ডা দিনত হ'লে ওলকবি আৰু কি কি দিয়ক কোমোৰা কোমোৰা দি পেলাই এদিন বনাইছিলে তেতিয়া মই ভিডিঅ'ৰ পৰা নহ'লে বনাইছিলে এনেই কোমোৰা দি পেলাই ছাগলী মাংস জহা কোমোৰা আছিলেনে কি কোমোৰা আছিলে জানো অঁ মই নাছিলোঁ ঘৰত ঘৰত নাছিলোঁ যেনে ক'ত গৈছোঁ জানো এজনে বনালে কি কাৰণে জানো ভিডিঅ' কৰা নহ'লে মই দেখালোঁ তেনেকুৱা একো নাই যে এজ এ ডিছ আপোনালোকে অমিতা যেনেকৈ দি বোলে বনায় ছাগলী মাংস একেই কোমোৰাটো দি দিলেই হ'ল আৰু তাত আজি কেইটাক গতিকে বেলেগ অমিতা চমিতা দিবলৈ একো নাই অকল আলু আছিলে আলুকে দি নেপালী কাটন ছাগলী মাংস নেপালী কাটন ছাগলী মাংসটো মানুহে খাবলৈ কেলে ইমান হেৰি হৈ থাকে বুজি নাপাওঁ টেষ্টটোতো একেটাই হৈ চাগৈ অকণমান বেলেগ বাৰু মাংসটো পুৰা ভাজি আছে আৰু মাংসটো যিমানেই ভাজিব সিমানেই ভাল মাংসটো মানে দি পেলাই পটককৈ যদি আপুনি ঢাকনাখন দি দিয়ে মানে ভাজি লৰাই লৰাই খুব মানে লৰাই পেলাই ভাজিব লাগে তেতিয়া বেছি ভাল সেইকাৰণে ভাজি আছে পূৰা তেলটো ওলক কেৰাহীত বনালাহেঁতেন এই মই বোলো বাদ দে ইমান গৰমখনৰ কেৰাহীত বনালোঁ টাইমো লাগে নহয় সেইকাৰণে বোলো ইমান গৰমত বেছি টাইম বনাই থ'ব লাগে পটককৈ বনোৱা আৰু কেৰাহীতে অঁ কুকাৰতে ধুনীয়া ধুনীয়া গোন্ধাইছে তিনিটা দিলা এতিয়ালৈকে অকণমান নেমু চকত অকণমান দিছে ফ্ৰিজৰ পানী দিম নে ফ্ৰিজৰ পানীকৈ ল'লোঁ ফ্ৰিজৰ পানী মই বেছিকৈ নাখাওঁ কিন্তু চৰবতকণত অকণমান নেমু চৰ্ব ফ্ৰিজৰ পানী হ'লে ভাল লাগে বনাই লওঁ এনে গৰমত ঘামি জামি ঘামি জামি ছাগলী মাংস বনাই আছোঁ চৰবত অকণমানকৈ বনাই দিওঁ কালি ওলাই গৈছিলোঁ যে দেখাইছিলোঁ নহয় কি আৰু মৌচুমী জুচ খালোঁ নেমু চবত খাম বুলি ক'লে নিদিয়ে খাবলৈ বাহিৰত এগিলাচ নেমু চবত বিছ টকা লয় ক'ব কি যুক্তিটো দিছে কি বিছ টকা নেমু বোলে ছটকা পাই ঘৰত খাব লাগে কথাটো হয় বাৰু বেয়া নহয় কিন্তু বাহিৰলৈ ওলাই গ'লেও খাবলৈ মন যায় নাই একদম ধুনীয়াকৈ আৰামছে ৰৈ পেলাই নে সি একদম জাৰত ধুনীয়াকৈ পূৰা হাফামাৰি থৈ দিয়ে নিদিয়ে নেমু চাপত খাব মৌচুমী যুঁজ খাব মৌচুমী যুঁজটো কি ধূলি নকৰে নহয় নেমু ক্ষেত্ৰত নিদিয়ে নেমু চকত খাবলৈ হাত বিছ ষাঠি টকা দি মৌচুমী যুঁজ এগিলাচ খুৱাই দিব দুগিলাচ খুৱাই দিব বিছ টকা দি নেমু যুঁজ খাব নিদিয়ে চৌধা পায় যুক্তি এইবোৰ কয় ঘৰ চলোৱা মানুহ ভাইটিলৈ ফোন কৰিলোঁ বাবলৈ কি বনাইছ ৰঙালাও মাংস এইখন গৰমত ৰঙালাও মাংস বনাই আছে ঘৰত মায়ে বনাইছে মাংসই খোমোৰে ইয়াত বনাইছে ছাগলী মাংসই আলুৱে সেই চবৰে মাংস গৰম যদিও দেখিছে মাংস খাবলৈ কমা নাই কিন্তু ৰাইজে ন মাংস পুৰা মাৰি আছোঁ ছাগলী মাংস ৰেডি নেপালী কাটন ছাগলী মাংস হৈ গ'ল মাংস চাংস বনাই ৰেডি এইফালে মাছ গৰম কৰি আছোঁ কপালে তাৰপিছতে মাৰ আহিব এতিয়া ভাত আহিব দহটা বাগিছে গতিকে ভাত পানী খাই লৈ ধুনীয়াকৈ আপোনালোকক লগ পাইছোঁ চাই থাকিব এঘাৰটা বাজিলে আমাৰ সদায় এঘাৰটা বাজে ভাত খাই বাচন বাচন বনাই থ'ব ৰৈ একে চব কৰি মেলি ভিতৰলৈ আহোঁতে এঘাৰটা এঘাৰটা বাজিলে ছাগলী মাংস খাই কিন্তু ভাল লাগিলে দেই ফুলি গৈছে একদম ফুলি গৈছে ছাগলী মাংস ভাল হৈছে বুলি কৈছে জ্বলা মানে কি আচলতে কিবা এটা বনালে মানে মাৰ কাৰণে জ্বলাটো কমাই দিবলগীয়া হয় জানেই জ্বলা মায়ে একদম কমকৈ খায় দি দিব পাৰি একদম মানে বহুত দেশৰ পৰা জ্বলা জ্বলা খাম খাওঁ আমি গোটেইকেইটা মানুহে জ্বলা খাওঁ কিন্তু মায়ে একদম জ্বলা খোৱাত কম তামোল খাই কাৰণে নে কি নে নাজানো একদম জ্বলা খাব নোৱাৰে আকৌ বনালে আকৌ যদি মায়ে খাব নোৱাৰে বেয়া লাগে ন বনাই মেলি আকৌ ভালকৈ বনালে চবে খাব পৰাকৈ হ'ব লাগে সেইকাৰণে জ্বলাটো কমকৈ দিয়া সেইটো এতিয়া ইমানতে ফুল ষ্টপ মিনিটটো আকৌ কাইলৈ কণ্টিনিউ কৰিম গুড মৰ্ণিং আকৌ ৰাতিপুৱাতে ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ এইফালে মই পাকঘৰত উঠিম বা লাগি আছোঁ বাৰু মটৰ কালি ৰাতি তিয়াই থৈছিলোঁ গ্ৰীণ মটৰ আৰু বগা মটৰ দুয়োটাই মানে অলপ অলপ আছিলে দুয়োটাৰে মিক্স কৰি পেলাই তিয়াই থৈছিলোঁ ৰাতি হাজবেণ্ডে ঘুগুনি খাম বুলি ক'লে তাৰপিছত ৰুটিটো এইফালে আটাটো মায়ে মাক মুঠি থৈ দিছে ৰুটিটো বনাম আৰু অকণমান লাহেকৈ বাকী ঘুগুনি বনাই হৈ গ'ল কিন্তু আজি ৰাতিপুৱাতে ফেন নাই দেখিছেনে একদম ৰাতিপুৱাতে ভলটেজটো কাটিছে আজি সাতটা চাৰে ছটা বজাতে এনেকুৱা গেলা গৰম এফালে গৰম একদম ৰ'দে পূৰা ৰাতিপুৱাতে ওলাইছে একদম তেৰ তেৰকৈ মানে সিজি গৈছোঁ আজি গৰমত এনেকুৱাই গৰম আজি মই বনাই লওঁ এইখিনি তাৰপিছত মই আপোনালোকক লগ পাম তাৰপিছতে হৈ গ'ল ধুনীয়াকৈ ব্ৰেকফাষ্ট কৰি মেলি আজৰি আৰু ঘৰৰ পৰাও আহিলোগৈ আজিও এটা একদম স্পেচিয়েল দিন নকওঁ বাৰু মানে একদম প্ৰতিটো মাহতে কিবা এটা ন কিবা এটা আছেই দেখুৱাই থাকিম আপোনালোকক বাৰু আজি হ'ল মোৰ দেউতাৰ জন্মদিন পৰহি মা পাপাৰ এনিভাৰ্চৰী হৈ গ'ল দেখালৈ আপোনালোকক আজি হ'ল মোৰ দেউতাৰ জন্মদিন ঊনৈছ ছেপ্টেম্বৰ ৰাতিপুৱা সেই ৰুটি আৰু ঘুকুনি বনাইছিলোঁ যে মায়ে ক'লে যা দেউতাকো অকণমান দি থৈ আহে সেয়া দি থৈ আহিলোঁগৈ কিন্তু দেউতাক দেখাবলৈ নহ'লে ভাবিছিলোঁ দেখুৱাম বুলি কিন্তু দেউতা ভিডিঅ'ত মানে হেৰি হৈছিলে কি বাথৰুমত আছিলে কাৰণে মই দিলোঁ আৰু আহিলোঁ আকৌ ইভিনিং যদি যাওঁ দেখাম বাৰু আৰু আজি লগতে তানিছ জুৱেলাৰী আমাৰ যিহেতু যিখন আছে তালৈও ইনভাইট কৰিছিলে কিন্তু দেউতাৰ ইভিনিং টাইমৰ মিটিঙো আছে যদি সময় মিলে তালৈ যাম দেউতাক ইনভাইট কৰিছিলে কালি বাৰ্থডে কাৰণে যদি সময় হয় যাম বুলি ভাবিছোঁ ওলাই পেলাই নাজানো আৰু গোটেই যদি যাওঁ আকৌ আপোনালোকক দেখাই থাকিম আপোনালোকক চাই থাকিব এতিয়া দুপৰীয়া ভাতৰ কাৰণে ৰেডি কৰিম আৰু এঘাৰটা চাৰে এঘাৰটা বাজিছেহে আৰু মা পাপাহঁতেও এতিয়া যাব ডক্টৰৰ ওচৰলৈ পাপা চকুৰ পাৱাৰ চেক কৰিবলৈ আছে পাপা যাব নাম মানে হেৰি ডক্টৰৰ ওচৰলৈ মাও যাব লগতে আৰু এতিয়া মই আহিলোঁ পাকঘৰলৈ মচুৰ দাইল আৰু ঔটেঙা তাৰপিছতে এইফালে বৈ এইফালে চব্জি কাটি দিছে মই চব্জিখন বনাই ল'ম তাৰ পৰা মা আৰু পাপা এইফালে যাবলৈ ওলালে আঙুল কাটি আঙুলি কাটি আহিছে ৰাস্তাত লৈ যাব লাগিছিল তামোল কাটি ঘৰৰ পৰা গুড ইভিনিং দে ৰাইজ সকলোকে আপোনালোকক অথনিহে ভাত পানী খাই পেলাই মাহত অহাৰ পিছত ভাত পানী খাই ধুনীয়াকে ৰুমলৈ আহিলোঁ আহি চিনেমাখন ধুনীয়াকৈ লগালোঁ তাৰপিছত মোবাইলত ভিডিঅ' চিডিঅ' যে মই কিবা কৰি আছিলোঁ একদম পাহৰি থাকিলোঁ মই মোবাইলত চাৰ্জো নাছিলে সেইফালে চাৰ্জত লগালোঁ ধুনীয়াকৈ চিনেমাখন লগালোঁ লগাই পেলাই মই একদম ধুনীয়াকৈ এঘুমতি মাৰিলোঁ চিনেমা চোৱা একদম কমপ্লিট নহ'লে আধাতে চিনেমা সামৰিলোঁ একদম ধুনীয়াকৈ শুলোঁ এঘুমতি আৰু ভাত খাই মোৰ খোৱাটো মানে একদম এতিয়া নহয় সৰুৰ পৰাই অভ্যাস একদম মানে মোৰ নিচাত একদম এঘণ্টামান শুলেহে জানো মানে একদম ভাল লাগে আপোনালোকৰ আপোনালোকে ভাল পায় নহয় জনাবচোন ভাত খাই খোৱাটো মানে একদম নিচা আৰু মোৰ অকণমান শুলেহে জানো মানে মোৰ একদম ভাল লাগে তেনেকুৱা আৰু অকণমান শুই ল'লোঁ শুই উঠিলোঁ উঠি আকৌ গোঁসাই ঘৰত চাকি তাকি জ্বলাই গা চা ধুই মানে আৰু চাকি তাকি জ্বলাই মেলি আহিলোঁ কিন্তু ঘৰত এতিয়া মানুহ নাই কোনো মাও নাই পাপাও নাই মাঘৰ নামঘৰলৈ পাপাও গৈছে নামঘৰলৈ দুইজন একেলগে নাম আছে আজি গধূলি নাম আছে তো মা পাপা গ'ল তালৈ আহোঁতে দেৰি হ'ব এজন ওলাই গৈছে তাৰপিছতে বৌ আছে বৌ আৰু মইহে আছোঁ ঘৰত দুইজনী কোনো নাই আৰু আৰু অথনি মই আপোনালোকক কৈছিলোঁ যাতে তানিস্কলৈ ইনভাইট কৰিছিলে বুলি দেউতাৰ বাৰ্থডেৰ কাৰণে কিন্তু যোৱাটো মানে একদম কেঞ্চেল হৈ গ'ল দেউতা অকণমান ব্যস্ত হৈ গ'ল মানে এনেকুৱা কাম কিছুমান ওলাই গ'ল যাব এৰিব নোৱাৰা কাম কিছুমান ওলাই গ'ল দেউতা সেইকাৰণে যাবলৈ মনো নকৰিলে আৰু মা স্কুলৰ পৰা অহা দেৰি হ'ল মানে আমি তিনিটা যোৱাৰ কথা আছিলে হাজবেণ্ডকো লগ ধৰিছিলে এজনকো নাযাওঁ বুলি ক'লে তো মা দেউতা আৰু মই যোৱাৰ কথা আছিলে তাৰপিছতে মা স্কুলৰ পৰা অহা দেৰি হ'ল আৰু দেউতা সেইফালে ব্যস্ত হৈ গ'ল তাৰপৰা থাকিলেও যাবলৈ আগবেলা মাতিছিলে আগবেলা আকৌ সেই মাও স্কুল থাকে যে তিনিটা যোৱাৰ কথা আছিলে তাৰপৰা কেঞ্চেল হৈ গ'ল যাবলৈ আৰু যোৱাহেঁতেনতো আপোনালোকক দেখালোহেঁতেন গতিকে এতিয়া ঘৰলৈকে যাম আৰু বাৰ্থডে' বুলি দেউতাই কৈছে নাহনি মই যাম হেপী বাৰ্থডে বাৰ্থডে দেউতা সেইফালে ব্যস্ত হৈছে মাকে দি দিছোঁ বাৰ্থডে গিফ্টৰা আৰু মিঠাই অকণমান দি অকণমানে চিংৰা এ নহয় হেৰি কি কয় বেলেগ কিবা আনিম বুলি ভাবিছিলে তাৰপৰা ঘৰত কোনো নাই নাই আকৌ বাবলুও নাই সেইকাৰণে বোলো জানো কেতিয়াও চোন নাজানো আৰু মিঠাই আছো বিয়াত লৈছো এতিয়াহে মই আহিলোঁ ঘৰলৈ মায়ে ক'লে দেউতাই মাতিলে চাহ অকণ খোৱাকৈ আহিবি বুলি তাৰপিছত ভাত খোৱাৰ কথা আছিলে কিন্তু হাজবেণ্ডে ক'লে বাব্লু আহক যেতিয়া আহি আহিব একেলগে ভাত সাঁজ খাম বাৰু দেউতালৈ আকৌ এবাৰ জন্মদিনৰ বহুত বহুত শুভকামনা সদায় এনেদৰে ভালকৈ থাকক ভগৱানৰ ওচৰত তাকেই বিচাৰোঁ আপোনালোকে আশীৰ্বাদ কৰিব হেপী বাৰ্থডে থেংক ইউ চিংৰাজী নহয় এই বাবলু আহক তেতিয়া ডাঙৰকৈ খাম এইটো এইটো মিনি মিনি বাৰ্থডে পাৰ্টি এনেকে মিনি বাৰ্থডে পাৰ্টি মই ঠাণ্ডা এটা লৈ আহিবলৈ গৈছোঁ পাহৰি থাকিলোঁ ঠাণ্ডা এতিয়া এনেকে হ'ব বাবলু আহিলে হ'ব দেওবাৰে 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 গৰম পৰিব সেইকাৰণে মায়ে শনিবাৰ খুৱাই দিবা গতিকে দেওবাৰে সঁচাকৈ গৰম পৰিব নিজতো দি আছে দেওবাৰে বেছিকৈ গৰম কৰিব সেইকাৰণে মায়ে শুনিব খুৱাই দিব পাৰো দেই খুৱাবই লাগিবই লাগিব গম পালে বাই বাই কবই নাই যাওঁ আকৌ আহিম বাৰ্থডে খাবলৈ আকৌ আহি নে আকৌ আনে ওচৰতে ঘৰত খাবলৈ আহি নে আকৌ আহিম ভাত খাবলৈ কি ক'ব তই যিদিনা ভাত খাবচোন সেইদিনাখনো যাম বোলে কিন্তু পাকঘৰত কিবা কৰি আছো আহি গলো বাৰ্থডে খাই মই ৰসগোল্লা চিংৰা সেইজন গছে দোকানলৈ বনোৱা ভাজি বনালে এতিয়া মই এইফালে বনাই আছোঁ বেঙেনা যি ভাবিছিলোঁ বেঙেনা দুটা আছে বেঙেনা বোলো পুৰো বেঙেনা দুটা উঠাই থোৱা আছে তাৰপিছতে লগত বিলাহী দিম আলু দিম পিটিকা অকণমান বনাওঁ আৰু গৰমৰ দিনত পিটিকা চিটিকা কৰা হ'লে বৰ ভালেই লাগে আৰু কালি মাংস আছেই মাংস অকণমান আছে তাৰপিছত ডাংবডি ভাজি বেঙেনা পিটিকা ভাত পাইন ইমানেই বাকী মাছ আছে পাপাক মাছ দি দিম আমি আকৌ মাংস খাম নহয় পাপা ক'ত আকৌ উলিয়ালে তেজিব হালধি লাগে কি লাগে পেণ্ডেত আপোনাৰ যি দিনটো তেজ যোৱা আৰু এইফালে পিটিকা বনাই থাকোঁতে দাদাই ডিউটি পাৰ হওঁতে ম'ম' লৈ আহিছিলে ম'ম' চ' মই ধুনীয়াকৈ খাই ল'লোঁ ভাল লাগিলে খাই পেলাই আৰু বনাই থাকোঁতে এনেকৈ কিবা এটা খাই থাকিবলৈ পালে এনেও ভাল লাগে তো চাই থাকিব মই অলপ পিছত আকৌ লগ পাম বেঙেনা পিটিকা সেইফালে দেই সেইজনে পিঁয়াজ কাটি আছে মিহি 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 মিহিকৈ ইয়াত কি কি আছে বিলাহী বেঙেনা আলু জলকীয়া নহৰু গতিকে ভাত সাঁজ খাই লওঁ তাৰপিছত খাই লৈ মই আপোনালোকক আকৌ লগ পাইছোঁ চাই থাকিব ল'ৰা নিম্বু পানী yes hace... আৰু ভাত খোৱাৰ যিহেতু এঘণ্টা পিছতহে মই পানী খাম গতিকে এই ঘণ্টা সময় মই এতিয়া কাণ গ্ৰহণ কৰি ল'ম ফাৰ্ষ্টতে মই খাম এক চামুচ ত্ৰিফলা আধা গ্লাছ পানীত গুলি কিন্তু মোৰ দুই দেখুৱাবলৈ থাকি গ'ল ভাত খোৱাৰ পঞ্চল্লিছ মিনিট পিছতহে পিছে মই ত্ৰিফলা খাওঁ বাৰু লগে লগে নাখাওঁ তাৰপিছত ধুনীয়াকৈ মুখ হাত ধুই ফেচৱাছ কৰি এল'ভেৰা জেল লগাই পোন্ধৰ মিনিটমান ৰাখিম তাৰপিছতহে মই মুখখন ধ'ম এল'ভেৰা জেল লগাই লগে লগে ধুই দিলে কিন্তু একো লাভ নাই মইতো কেতিয়াবা ৰাতিও গোটেই ৰাতি মানে লগাই থৈ দিওঁ ৰাতিপুৱা ধুই দিওঁ আৰু এইবোৰ কৰি থাকোঁতেই টাইমটো গুচি যায় আৰু সিমানেই আছিলে গতিকে আজিলৈ আহিছোঁ ভিডিঅ'টো আকৌ লগ পাম নতুন এটা ভিডিঅ' চাই থাকিব মৰম দিব গতিকে আজিলৈ আহিছোঁ সকলো ভালকৈ থাকিব বাই